নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 2020 দহ জানুৱাৰীত পৃথিৱীৰ আটাইতকৈ ডাঙৰ আৰু ভয়ানক চন্দ্ৰগ্ৰহণ, জানক সঠিক সময় আৰু সাৱধানতা, তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, নতুন বছৰৰ 10 জানুৱাৰী তাৰিখে চন্দ্ৰগ্ৰহণ লাগিব। এই চন্দ্ৰগ্ৰহণ পূৰ্ণিমা দিনাই লাগে, যেতিয়া চন্দ্ৰ আৰু সূৰ্যৰ মাজত পৃথিৱীৰ সমান্তৰালকৈ আহি যায়। সেই সময়ত সূৰ্যৰ যি পোহৰ পৃথিৱীয়ে ৰাখি দিয়ে আৰু পৃথিৱীৰ ছাঁ গৈ চন্দ্ৰত পৰে, যাৰ ফলত চন্দ্ৰক অন্ধকাৰ যেন দেখিবলৈ পোৱা যায়। সেই হৈছে চন্দ্ৰগ্ৰহণ। এই চন্দ্ৰগ্ৰহণৰ সময়ত অশুভ শক্তিৰ প্ৰভাৱ প্ৰবল হয়, গতিকে এই সময়ত বৃদ্ধ আৰু শিশুসকলক বাদ দি ঘৰৰ বাকী সদস্যই ভোজন নকৰাকৈ থকাটো অত্যন্ত মংগল। এই সময়ছোৱাত যিকোনো শুভ কাৰ্যৰ পৰা বিৰত থকাটোৱে ভাল আৰু এই সময়ছোৱাত মনত কোনো বেয়া চিন্তা ভাৱনা আহিবলৈ নিদিব। যিমান পাৰে ভগৱানৰ মন্ত্ৰ জপ কৰি থকাটো অত্যন্ত মংগল। সেয়েহে জানো আহক চন্দ্ৰগ্ৰহণৰ সঠিক সময়। 10 জানুৱাৰী শুক্ৰবাৰ ৰাতি 10:37ৰ পৰা 11 জানুৱাৰী ৰাতি 2:42লৈ চন্দ্ৰগ্ৰহণ লাগিব। মুঠ 4:06 পৰ্যন্ত এই চন্দ্ৰগ্ৰহণ থাকিব। এইটোৱেই হৈছে সঠিক সময়।